হয় মই বৰ্তমান উচ্চ খাটি গুছি হাবলাখা পথত আৰু এই পথটো সম্প্ৰতি জৰাজীৰ্ণ ৰূপ লৈছে মই প্ৰথমে পথটোৰ কিছু উদ্দেশ্য দেখুৱাবলৈ ভিডিঅ' জনাইছোঁ অনুৰোধ জনাইছোঁ একেবাৰে জৰাজীৰ্ণ হৈ পৰিছে বছৰ বছৰ ধৰি এই পথটো মেৰামতি নকৰাৰ ফলত এনেদৰে জৰাজীৰ্ণ হৈ পৰা বুলি স্থানীয় লোকসকলৰ পৰা আমি জানিব পাৰিছোঁ আমি স্থানীয় লোক আছে স্থানীয় লোকৰ পৰা কিছু মন্তব্য জানিবলৈ চেষ্টা কৰিম কি ক'ব দা আমাৰ এই ৰাস্তাটো বছৰ বছৰ ধৰি আমি চাইকেলেৰে খোজকাঢ়ি আহিব নোৱাৰা অৱস্থা গতিকে এই ৰাস্তাটো অতি শীঘ্ৰেই যিকোনো চৰকাৰেই নহওক আমাৰ কামখিনি কাৰ্যকৰী কৰিলেই নথৈ আনন্দিত হ'ম সেইখিনিয়ে মই ক'বলগীয়া হয় নিশ্চিতভাৱে ক'ব লাগিব যে সাধাৰণ এম্বুলেঞ্চ এখন সময় এই প্ৰত্যুত্তৰ অসুবিধাৰ সৃষ্টি হৈছে তেনেস্থলত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে অঞ্চলবাসীয়ে মই আন জনস্থানীয় যুৱক আছে সেইটো কথা জনাইছোঁ আৰু কি ক'ব হয় আমাৰ এই ৰাস্তাৰ ৰাস্তাটোৰে আমাৰ এই ৰাস্তাটোৰে বহুতো মানুহৰ সমাগম যাতায়ত হয় যাৰ ফলত মানুহবিলাকে মানে বাৰিষাৰ পথাৰত পথাৰো বেছি ভাল হয় মানে ভাল কিজানি সেনেহেন অৱস্থাই হয় কিন্তু আমাৰ কোনো আমাৰ আগতেও আমাৰ গাঁৱৰে কাউঞ্চিলাৰ হৈছিল আমাৰ গাঁৱৰ গাঁৱৰ পৰা এ জি পিৰ পৰা এজ বিৰ পৰা যিয়ে নেকি আজি আমাৰ বিজেপি চৰকাৰৰ মিত্ৰ মিত্ৰজ মিত্ৰ দলত সংযোজন হৈয়ে আছে কিন্তু তেখেতসকলেও আকৌ আমাক গুৰুত্ব নিদিলে কিন্তু আগতেও আমাৰ স্থানীয় বিধায়ক আছিল কংগ্ৰেছৰ দিনত জয়ন্ত মল্ল মহোদয় কিন্তু তেখেতো এতিয়া আমাৰ বৰ্তমান স্থানীয় বিধায়ক তেখেতকে আমি এতিয়া অনুৰোধ কৰিম যাতে আমাৰ এই ৰাস্তাটো অলপ ভাল কৰি দিয়ে নিশ্চিতভাৱে ক'ব লাগিব যে নলবাৰী সমষ্টিৰ অন্তৰ্গত এই পথটোৰ ক্ষেত্ৰত পূৰ্বৰ বিধায়ক অশোক শৰ্মা আৰু বৰ্তমানৰ বিধায়ক জয়ন্তমল্ল বৰুৱাই যিধৰণে গুৰুত্ব প্ৰদান কৰিব লাগিছিলে তেনেধৰণৰ গুৰুত্বৰ পৰা অভিযোগ উত্থাপিত হৈছে কিছু দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ মই ভিডিঅ'জন একেবাৰে জৰাজীৰ্ণ ৰূপ লৈছে কদৰ্যময় ৰূপ লৈছে বুলি ক'ব লাগিব কিয়নো এই পথটোৰে সাধাৰণটো ডাঙৰ গাড়ীৰ কথাৰ বেলেগ কথা সাধাৰণ মটৰ চাইকেল বা চাইকেলত অহা যোৱাৰ ক্ষেত্ৰত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে স্থানীয় স্থানীয় লোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম কি ক'ব আচলতে ক'বলৈ বুলি আচলতে এনে উপায়হীন হৈছোঁ তাৰমানে আমাৰ এই যিটো পথ এই পথটো বিগত বহু বছৰৰ পৰা আমি জন্ম নোপোৱাৰ পৰা আচলতে এটাও শিল পৰি পোৱা নাই এতিয়ালৈকে ভাৰতবৰ্ষৰ স্বাধীনতা লাভ কৰাৰ যি তেসত্তৰ বছৰ হ'ল এই ৰাস্তাটোত এটা শিলো পৰা নাই নপৰাৰ কাৰণটো মূলতঃ এটা ৰাজনৈতিক ষড়যন্ত্ৰ বুলি আমি অনুভৱ কৰোঁ প্ৰত্যেকবাৰে নিৰ্বাচনৰ সময়ত আমাৰ ইয়ালৈ জনপ্ৰতিনিধিবিলাক আহে মানে কেণ্ডিডেটবিলাক আহে আহি আমাৰ পৰা ভোটবিলাক লৈ যায় কিন্তু পৰৱৰ্তী সময়ত তেওঁলোকে আমাৰ উন্নয়নৰ যিটো কথা এই কথাটো পাহৰি যায় কাৰণ বিগত সময়ছোৱাত আমি এই ৰাস্তাটো নিৰ্মাণ কৰাৰ কাৰণে কেইবালানিও আমি আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ যিটো সময়ত এতিয়া নলবাৰী জিলাৰ বিভিন্ন সমষ্টিত ৰাস্তা ঘাটক লৈ বিভিন্ন ধৰণৰ দুৰ্নীতি হোৱা বুলি অভিযোগ উত্থাপন হৈ আহিছে তেনে এটা সময়ত আমাৰ এই পথটো বিশেষকৈ নলবাৰী জিলাৰ এনেকুৱা গ্ৰাম্য পথ আৰু বহুত আছে যিটো পথেৰে আমি হয়তো বাৰিষাত আমি যাব নোৱাৰোঁ বিশেষকৈ হাবলাখাৰ এই বৰা জলৰ পৰা হাবলাখাৰ মাজেৰে গৈ এনেকৈ ধমধমা ওলাব পৰা যিটো এই এই যিটো পথ এই পথটো আচলতে পথাৰ আৰু এই পথটোৰ যিটো হেৰি আকৃতি সমান হৈ গৈছে পথাৰ আৰু পথ সমান হৈ গৈছে গতিকে যিমান অস হ'ব লাগিছিল হোৱা নাই আমি ইমানখিনি ডাঙৰ হ'লোঁ কাৰণ মই যিহেতু এইখন গাঁৱৰে হেৰি আমি মানে এই ৰাস্তাটোত আজিলৈকে এটা মানে এটা চপৰা পৰাও এটা শিল পৰাও আমি দেখিবলৈ পোৱা নাই গতিকে আমি চৰকাৰ পৰিৱৰ্তনক আমি চৰকাৰখনক এটাই আহ্বান জনাম যে আপোনালোকে উন্নয়নৰ কথা কেৱল মাত্ৰ ঢাক ঢোল বজাই কৈ থাকিলেই নহয় আপোনালোকে বাস্তৱত মানে অসমৰ বা আমাৰ জিলাখনৰ বিভিন্ন ৰাস্তা ৰাস্তা ঘাটত যে পয়ালগা অৱস্থা এই কথাটো আপোনালোকে আহি চাই চাওক আমাৰ এই যিটো ৰাস্তা এই ইয়াত বাৰিষা ল'ৰা ছোৱালীবিলাকে স্কুললৈ যাব নোৱাৰে স্কুল বন্ধ থাকে অঘক্ষিত এটা বন্ধ আমাৰ এইখন গাঁৱৰ ল'ৰা ছোৱালীবিলাকে বাৰিষা কালত স্কুললৈ যাব নোৱাৰে তেওঁলোকে কাৰণ চাইকেলো চলাই যাব নোৱাৰে খোজকাঢ়ি যাবও নোৱাৰে এনেকুৱা এটা কদৰ্যময় এটা পৰিৱেশৰ সৃষ্টি হয় গতিকে আমি চৰকাৰক আহ্বান জনাইছোঁ যাতে এই ৰাস্তাটো নিৰ্মাণৰ ক্ষেত্ৰত চৰকাৰে এটা চিন্তা কৰে ঘড়প্তানি বিভাগ আছে এই বিভাগটোৱে যাতে এটা চিন্তা কৰে আৰু বিশেষকৈ বৰাজল অঞ্চলত এনেকুৱাও এটা পৰিৱেশ হৈছে শেহতীয়াভাৱে আমি কয়াপাৰ ঢুৰকুচিপাৰা এনেকুৱা বিভিন্ন অঞ্চলত বাতৰি কাকতত আমি পাইছোঁ বা আমি নিজেও গম পাওঁ এই কথাটো যে ৰাস্তা ৰাস্তা ঘাটক লৈ পইচাবিলাক আঁচনিবিলাক আনি উলিয়াই খাই পেলাইছে বিজেপিৰ লগে কিন্তু সেই কামবিলাক এতিয়ালৈকে কৰা নাই কাম নকৰি পইচা উলিয়াই আঁচনিৰ ধন উলিয়াই আনি খাই পেলাই দিছে নোহোৱা হৈ গৈছে ইঞ্জিনিয়াৰ লগ লাগি ইয়াত বিজেপিৰ বিভিন্ন নেতা পালি নেতাবিলাকে লগ লাগি পইচাবিলাক খাই দিছে গতিকে আমাৰ হাবলখাৰ এই যিটো বৰাজলৰ পৰা হাবলখা হয় ধমধমা উলিয়াব ওলাব পৰা যিটো পথ এই পথটোক লৈ যাতে তেনেধৰণৰ বিসংগতি নহয় শেহতীয়াভাৱে আমি শুনিব পাইছোঁ ৰাস্তাটো ধৰিছে বুলি প্ৰত্যেকবাৰেই কিন্তু আমি ধৰি ধৰিছেই ধৰিছে ধৰিছেই এই কথাবিলাকে শুনি আছোঁ কিন্তু আজিলৈকে কাৰ্যক্ষম এই কথাটো হোৱা নাই আৰু ইফালে নীলপুৰৰ ফালৰ পৰাও এই হাৱলাখা গাঁওখনত সোমাব পৰা এটা ৰাস্তা আছে আপোনালোকে সেই ৰাস্তাটোৰ ফালেও যদি চাই একেবাৰে কদৰ্যময় পৰিৱেশ সিপিও আহিব নোৱাৰি বৰাজলৰ পৰা ইপিনেও আহিব নোৱাৰি কিয় এইটো হৈছে হয় নিশ্চিতভাৱে ক'ব লাগিব যে বছৰ বছৰ ধৰি এই পথটোত এতিয়াও শিলগুটিও নপৰাৰ ফলত এনেদৰে জৰাজীৰ্ণ ৰূপ লোৱাৰ লৎ কভিত হৈ পৰিছে স্থানীয় ৰাইজে অনুৰোধ জনাইছে চৰকাৰক শীঘ্ৰে এই পথটো মেৰামতি কৰি যাতায়তৰ উপযোগী কৰি দিয়াৰ বাবে চৰকাৰক কাটোৱাৰ